साइंटिस्ट ना हमो दर्शकक स्वागतम जनाय स्टुडियोत मय मनीषा हुजै न्याय बिचारि दुवारे दुवारे घुरिसे पुत्र बुवारीरा निर्जातित एगराकी मान एई खटबत छाउ आमारे बिहिक प्रतिबेदन हय होजार एगराकी मात्रिये সন্তানৰ পৰা কষ্ট পাই ন্যায় বিচাৰি হাবাথুৰি খাইছে মৰ্মান্তিক ঘটনা নিজৰ কনিষ্ঠ পুত্ৰ আৰু বুৱাৰীৰ দ্বাৰা শাৰীৰিক আক্ৰমণৰ বলি হৈ আহত হৈছে হাতীৰ উৰ্ধৰ কুলসুমা বেগম নামৰ বৃদ্ধা গৰাকী হোজাই জিলা আইন সেৱা প্ৰাধিকৰণৰ সম্পাদিকা প্ৰণীতা মৰাঙৰ নেতৃত্বত উদ্ধাৰ কৰিলে নিৰ্যাতিতা মহিলা গৰাকীক এগৰাকী খাটিৰ উদ্ধৰ বৈবিধ্য মহিলা আমাৰ হোজাই জিলা আইন সেৱা প্ৰাধিকৰণৰ কাষ চাপে আৰু তেখেতে জনায় যে তেখেতৰ ল'ৰাই তেখেতক বহুত জঘন্যভাৱে মাৰপিট কৰিছে আৰু গুৰুতৰভাৱে জখম কৰিছে এনেধৰণৰ বহুত গোচৰ আমালৈ আহে যে বৃদ্ধ পিতৃ বা মাতৃক তেওঁলোকৰ ল'ৰা সন্তানে ঘৰৰ পৰা মাৰপিট কৰি উলিয়াই দিয়ে খোৱা বোৱাটো তেওঁলোকে নিদিয়ে ভালকৈ চিকিৎসা পাতিও ভালকৈ নকৰে গতিকে মই আহ্বান জনাইছোঁ যে আমাৰ অঞ্চলত যদি এনেধৰণৰ হোজাই বিশেষকৈ হোজাই জিলাৰ অন্তৰ্গত কোনোবা গাঁৱত যদি এনেধৰণৰ আমাৰ বৃদ্ধ বৃদ্ধাসকলক যদি কোনোবাই অত্যাচাৰ কৰিছে নিজৰ পুত্ৰ কন্যাসকলে তেতিয়াহ'লে হোজাই জিলা আইন সেৱা প্ৰাধিকৰণক আপোনালোকে অৱগত কৰিব আৰু আইন সেৱা প্ৰাধিকৰণে সদায় এই বৃদ্ধ আইতা আৰু ককাসকলক সহায় কৰিবলৈ সদায় সাজু আছে পেনেল অধিবক্তা ৰুহিনা ৱাৰিছে বৃদ্ধাগৰাকীক বিনামূলীয়া আইন সহায়ৰ বাবে আগবাঢ়ি আহিছে বৃদ্ধাগৰাকীক উদ্ধাৰ কৰি সুৰক্ষিত স্থানলৈ প্ৰেৰণ কৰিছে আইন সেৱা প্ৰাধিকৰণে নিষ্ঠুৰ পুত্ৰ আৰু বোৱাৰীক বিচাৰি নীলবাগান আৰক্ষীয়ে আৰম্ভ কৰিছে অভিযান হোজাইৰ পৰা অৰুণ বৰাৰ ৰিপৰ্ট 7 ইষ্ট নাও